Hi friend, welcome to my channel Bhopali's Kitchen. আজি মই আপোনালোকৰ ওচৰলৈ তিয়হ ভাজি লৈ আহিছো আৰু তিয়হখিনি মই কেনেকৈ বনাইছো মই তাকে দেখাব লৈছো আৰু ইয়াৰ কাৰণে মই প্ৰথমতে এখন কেৰাহী তেল গৰম হ'বলৈ দিছিলো আৰু তাত এতিয়া মই এটা মিডিয়াম সাইজৰ পিয়াজ মই কাটি দিছো আৰু পিয়াজখিনি ভালকৈ মই লৰাই লম এয়া এনেকৈ মই লৰাই দিছো আৰু পিয়াজখিনি মই অলপ ভাজি লোৱাৰ পাছতে ইয়াত মই এতিয়া আধা চামুচ হালধি আৰু আধা চামুচতকৈ অলপ কম মই ৰেড চিলি পাউডাৰ দিম এয়া দিছো হালধি আৰু এয়া এতিয়া মই ৰেড চিলি পাউডাৰ দিছো আধা চামুচতকৈ অলপ কম দিছো আৰু এইখিনিও ভালকৈ মই মিক্স কৰি লম আৰু ইয়াত মই পিচি থোৱা আদা নহৰু আৰু জলকীয়া পেষ্ট দিছো 2 চামুচ আৰু এইখিনি মই ভালকৈ মিক্স কৰি লম এনেকৈ লৰাই লৰাই ভাজি থাকিম এইখিনি আৰু এইখিনি মই অলপ সময় ভাজি লম আৰু এইখিনিতে আপোনালোকক মই দেখাব লৈছো যে মই তিয়হ আৰু আলু মই কাটি থৈছো এয়া তিয়হ আৰু আলু মই এনেকৈ কাটি থৈছো সৰু সৰুকৈ আৰু এইখিনি মই ভালকৈ ধুই লৈছিলো আৰু এতিয়া মই ইয়াত সেউজীয়া মটৰ দিম এয়া আৰু এইখিনি মই ভালকৈ মিক্স কৰি লম লৰাই লৰাই আৰু এইখিনি মই 3 পৰা 4 মিনিট সময় সিজিবলৈ দিম এনেকৈ আৰু জুই ফ্লেমটো মই লো মিডিয়াম কৰি থৈছো আৰু মাজে মাজে মই এবাৰ দুবাৰ লৰাইও থাকিম এয়া অলপ সিজি গল মটৰখিনি মোৰ আৰু এতিয়া মই কাটি থোৱা সবজিখিনি দি দিছো আৰু এইখিনি মই ভালকৈ লৰাই থাকিম আৰু লৰাই লৰাই এতিয়া মই সোৱাদ অনুযায়ী নিমখ দিছো আৰু মই লৰাই লৰাই গুটেখিনি মিক্স কৰি লম মছলা গুটেখিনি তিয়হ একেলগে আৰু এতিয়া মই জুই ফ্লেমটো হাই কৰি দিছো আৰু এইখিনি এনেকৈ লৰাই দিয়াৰ পাছতে মই ঢাকনি লগাই 15 মিনিট মান সময় সিজিবলৈ দিম এয়া 15 মিনিটৰ পিছত মোৰ সবজিখিনি সিজি হৈ গ'ল আৰু আপোনালোকে এনেকৈ নিশ্চয় বনাই চাব খাবলৈ খুবেই টেষ্টি হয় আৰু ইমান দেৰি মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক মই সকলোকে ধন্যবাদ জনাইছো